নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক ইজুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। অসমৰ ব্লক লেভেলত ভালেকেইটা পদ মুকলি হৈছে। ইয়াৰ কাৰণে ল'ৰা ছোৱালীয়ে সকলোৱে এপ্লাই কৰিব পাৰে, মাহিলী দৰমহা মেক্সিমাম 16,000 টকা পৰ্যন্ত। তো ভেকেঞ্চিটোৰ বিষয়ে ভিডিঅ'টোত আমি কম সময়তে আলোচনা কৰিম, কি কি যোগ্যতা লাগিব বা অভিজ্ঞতা লাগিব নেকি। তো ভিডিঅ'টো আপোনালোকে এফালৰ পৰা চাই যাব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আপোনালোকে ইতিমধ্যে গমেই পাইছে যে অসম পুলিচৰ বিভিন্ন নোটিছ আহি আছে। মাৰ্চ মাহৰ ভিতৰত ইয়াৰ ৰিটাৰ্ণ, এছ আইৰ কাৰণে ৰিটাৰ্ণ বা কনষ্টেবলৰ ফিজিকেল হ'ব। তো আপোনালোকে এই কিতাপখন সোনকালে কিনি লওক, কনষ্টেবল এছ আই সকলোৰে কাৰণে কামত আহিব। 249 টকা মাথোঁ, ডেছক্ৰিপশ্যনত লিংক আছে, ষ্টক লিমিটেড আছে, সোনকালে অনলাইন অৰ্ডাৰ কৰি কিনি ল'ব। তো এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্টটো। চাওক, তো ইয়াতে ব্লক লেভেল ফেচিলিটেটৰ 5টা মুঠ পদ মুকলি হৈছে। আৰু ইয়াৰ কাৰণে এলিজিবিলিটি প্ৰথম কথা হৈছে, আপুনি য'ৰ পৰা এই ভেকেঞ্চিটো আহিছে, যোনটো ব্লকৰ পৰা, তাৰে ওচৰ চুবুৰীয়া হ'ব লাগিব বা সেইখন জিলাৰ হ'ব লাগিব, আৰু অসমৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব। তাৰোপৰি কোৱালিফিকেশ্যন, শিক্ষাগত অৰ্হতাৰ কথা কৈছে, এনি গ্ৰেজুৱেট, লগতে দুবছৰৰ এক্সপিৰিয়েঞ্চৰ কথা কৈছে ছ'চিয়েল ছেক্টৰৰ ক্ষেত্ৰত। যদি আপোনাৰ কোনোবা বন্ধু বান্ধৱী আছে, তেওঁলোকৰ কাৰণে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু আপোনালোকৰ থাকিলেতো এপ্লাই কৰিব পাৰিব। আৰু লগতে কম্পিউটাৰ নলেজ আপোনাৰ প্ৰয়োজনীয়। বয়সৰ সময়সীমা 23-30 বছৰলৈকে, আৰু মান্থলি যিটো ৰিনিউমাৰেশ্যন, তো এইটো মান্থলি 13,000 পাব, লগত TA DA 3,000 মিলি 16,000 পাব। আৰু কেটেগৰি চাওক, আনৰিজাৰ্ভ কেটেগৰিত আছে, অৰ্থাৎ সকলোৱে এইকেইটা পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব। আপোনালোকে ইয়াৰ কাৰণে এপ্লাই কৰিবলৈকে ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰিব লাগিব। ইয়াৰ লাষ্ট ডেট হৈছে 25 ফেব্ৰুৱাৰী 2020। ছিলেকশ্যন প্ৰক্ৰিয়াটো এনেকুৱা হ'ব, এই ৰিটাৰ্ণ টেষ্ট এটা অনুষ্ঠিত হ'ব, আৰু এইটো চিলেবাছটো এনেকুৱাকৈ দিছে, জেনেৰেল ইংলিছ, জেনেৰেল এৱেৰনেছ, প্ৰিচাৰ্চ ৰাইটিং এণ্ড ড্ৰাফটিং আৰু জেনেৰেল মেথমেটিক্স, মুঠ 200 নম্বৰ থাকিব। আৰু এইটো পাছ কৰিলে আপোনালোকে কম্পিউটাৰ স্কিল আৰু ফিভা ভইচ দিব লাগিব, 100 নম্বৰ থাকিব। তো এক্সামিনেশ্যন ডেট অতি সোনকালে ঘোষণা কৰিব এওঁলোকে। আৰু ইয়াৰ কাৰণে চাওক, এইটো ভেকেঞ্চিটো আহিছে ডেপুটি কমিশ্যনাৰ মৰিগাঁৱৰ ফালৰ পৰা। মৰিগাঁৱৰ ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটসকলে এপ্লাই কৰাই ভাল হ'ব ইয়াৰ কাৰণে, কাৰণ এই ধৰণৰ পৰীক্ষাবিলাক সকলো যিখন ডিষ্ট্ৰিক্টৰ পৰা, যিখন ডিষ্ট্ৰিক্টৰ ডি চি অফিচৰ পৰা ভেকেঞ্চিটো আহে, তাতেই এক্সামটো অনুষ্ঠিত হয়। তো বাহিৰা কেণ্ডিডেটে এপ্লাই কৰিলে তেওঁলোকৰ যথেষ্টখিনি খৰচ হ'ব, আৰু পোষ্ট যিহেতু কম থাকে। তো মৰিগাঁৱৰ বন্ধু বান্ধৱীসকলৰ কাৰণে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। তো এই ভিডিঅ'টো এইখিনি, ধন্যবাদ।